যোৱা নিশা প্ৰচণ্ড যি আচলতে বৃষ্টিপাত হৈছিলে আৰু বৃষ্টিপাতৰ ফলত বঘৰা পাহাৰৰ যি আচলতে হাতীগড় আৰু উলুবাৰীৰ মধ্য অংশৰ যি পাহাৰৰ পৰা এটা প্ৰকাণ্ড শিল আচলতে খহি আহি এটা পৰিয়ালৰ বাসগৃহত আচলতে ৰাতি ঠেকা খাইহি আৰু ঠেকা খোৱাৰ ফলত এই পৰিয়ালটিৰ প্ৰায় যি পকীঘৰৰ এটা অংশ এনেবলৈ ভাগি পৰিছে আৰু প্ৰথমবি পাণ ৰক্ষা পৰিছিলে পৰিয়ালটি আচলতে এই ঘটনাটো হ'বলৈ কিয় পাইছে আমি কেমেৰা সৈতে সামগ্ৰিক পৰিৱেশ দেখাই থাকিব এয়া হৈছে এটা পৰিৱেশ যে ৰাজ্যত যি আছে বিয়াগুমে বন বিভাগ আছে আৰু মৰিগাঁৱৰ যি আছিলে বনাঞ্চলিক বিষয়াৰ যি আচলতে কাৰ্যালয় আছে যি আচলতে ফৰেষ্ট ডিপাৰ্টমেণ্ট বুলি পেলাই যি আচলতে আমি সহজতে কওঁ এই ডিপাৰ্টমেণ্টটোৰ আচলতে যি কৰ্মকাণ্ডৰ পৰা দেখিলে আপোনাৰ বুজিব পাৰিছে যে ইয়াৰ যি আচলতে শিল আছে যি প্ৰকৃতিৰ যি সৃষ্ট যি আচলতে শিল এই শিলাখণ্ডসমূহৰ বৃহৎ বৃহৎ যি যি শিল দেখিছে এই শিলসমূহ বিভিন্ন সময়ত আচলতে নিজৰ যি আচলতে সুবিধাৰ কাৰণে এছাম আচলতে প্ৰকৃতিৰ ধ্বংসকাৰী ব্যক্তিয়ে দুষ্ট চক্ৰ আচলতে শিলসমূহ ভাঙে আৰু ভাঙি ভাঙি আচলতে এই পাহাৰৰ যি আছে প্ৰকাণ্ড বৰম্বৰ যিবিলাক শিল এই শিলসমূহ ওখহিহাত আচলতে এনেধৰণৰ পৰিৱেশ সৃষ্টি হৈছে আৰু কাউ প্ৰথমপি ৰক্ষা পৰিছিলে পৰিয়ালটোত মই পুনৰ কৈছোঁ এয়া হৈছে এটা পৰিৱেশ মোৰ কেমেৰা সৈতে হ'লে দেখাই আছে এই হৈছে শিল যিটো শিল মই কৈছোঁ প্ৰকাণ্ড শিল মোটামুটি শিলটো প্ৰায় একোঠা মাটিৰ বিচ্ছিন্ন যি এলেকা মানে এনেধৰণৰ হ'ব আৰু তাৰ যি পৰিৱেশ মই দেখাই থাকিম মই কেমেৰা সৈতে দেখাই থাকিব আৰু আমি অনু জনাইছোঁ মৰিগাঁও জিলা প্ৰশাসনক আমি অনু জনাইছোঁ মৰিগাঁও নহয় অসমৰ বন বিভাগক আচলতে অসম চৰকাৰক অনু জনাইছোঁ আচলতে এনেধৰণৰ আচলতে যি অবৈধভাৱে যি আচলতে শিলবিলাক ভগ ভাগি থকা হৈছে এই শিলবিলাক আচলতে ভাগি থকাৰ যি যি পৰিৱেশ সেই পৰিৱেশটো আচলতে কিমান আচলতে যুক্তিসংগত ভাল খবৰ এইটোৱেই যে এই পৰিয়ালটিৰ নিশা যেতিয়া প্ৰায় একমান বজাত যে শিলটো ওখহি পৰিছিল ঘৰটোত যে বাগৰি পৰিছিল সি তেতিয়া ঘৰটি যেতিয়া ৱাল ভাঙি গৈছিল সেই সময়ত পৰিয়ালটিৰ বাসগৃহত আছিল যদি তেওঁলোকৰ কোনো ধৰণৰ হানি বিঘিনি আচলতে কোনো ধৰণৰ অপকাৰ হোৱা নাই পৰিয়ালটিৰ মাজত আচলতে প্ৰথমপি আচলতে ক'ব লাগিব প্ৰথমপি পাণ ৰক্ষা পৰিছে পৰিয়ালটি আৰু এয়াই হৈছে এটা পৰিৱেশ এটা বৃহৎ আগৰ আচলতে প্ৰকাণ্ড শিল আমি কথা পাতিম যিহেতু ইয়াৰ স্থানীয় বহু লোক আছে আৰু তেওঁলোকৰ পৰা আমি ভাষ্যলবোৰ প্ৰয়াস কৰিম মোৰ কেমেৰা সৈতে সামগ্ৰিক পৰিৱেশ দেখাই থাকিব আৰু এটা কথা আমি ক'ব বিচাৰিছোঁ যদি আমি স্থানীয় যিসকল লোক আছে কথা পাতিম তাৰ আগতে ক'ব খুজিছোঁ যে আমি ইতিমধ্যে পৰিয়ালটিৰ লগত কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ তেওঁলোকে আচলতে কেমেৰাসমূহ আহিবলৈ অমান্তি আচলতে তেওঁ মঞ্জুৰ নহয় তেওঁলোকে অমনজুৰ প্ৰকাশ কৰিছে আৰু যিহেতু এই শিলবিলাক যে ভাঙিছে এই শিলবিলাক আচলতে ভাঙি যে নিজৰ যে বিপদ এই বিপদ যেতিয়া সৃষ্টি হ'ব তেতিয়া কি হ'ব আচলতে আৰু এই শিলসমূহ ইতিমধ্যে এই স্থানীয় অঞ্চলৰ লোকসকলে সচেতন ব্যক্তিসকলে প্ৰকৃতিক ভাল পোৱা ব্যক্তিসকলে আচলতে সংৰক্ষণৰ কাৰণে ইয়াৰ আগতেও মৰিগাঁও জিলা আয়ুক্তক সেই সময়ৰ জিলা উপায়ুক্তক তেওঁলোকে আবেদন দিছিল ফৰেষ্ট ডিমাৰ্টৰ আবেদন দিছিল আৰু সেইমতে আমি ইতিমধ্যে কথা পাতিম এগৰাকী প্ৰকৃতি ব্যক্তি আছে কি আচলতে কি ক'ব এনেধৰণৰ পৰিৱেশ পৰিৱেশটো মানে এনেধৰণৰ আছিলে এই ৰাইজে এই বস্তুখিনি এই প্লটটো এই প্লটটো সংৰক্ষণ কৰি মানে ফৰেষ্ট ডিপাৰ্টমেণ্টে একদম চিল মাৰি থৈ গৈছিল চিল মাৰি থৈ যোৱাত এতিয়া এইবিলাক ভাঙি পেলাই অপব্যৱহাৰ কৰিছে ভাঙি চুৰমাৰ কৰি কৰা স্থলত ইয়াত যিটো প মানে প্ৰটেকশ্যন দি দিয়া আছিল চিলটোক সেই প্ৰটেকশ্যনখিনি গোটেইখিনি ভাঙি দিয়াৰ মানে এই শিলটো বাগৰি আহি আৰু এই ৰাইজে এই এই অঞ্চলটো এই এইটো পলত মানে আগৰ মানে পিছৰ প্ৰজন্মলৈ পিছ প্ৰজন্মই এইবিলাক দেখাই নাপাব গতিকে এই বস্তুখিনি আমি ৰাইজে মিলি পেলাই এই বস্তুখিনি ৰাখিছিলোঁ যাতে শিলা মূৰ্তি বুলি ক'লে বস্তুখিনি দেখা পায় হয় নিশ্চয়কৈ ক'ব লাগিব এখেত উদ্ধৱ ডেকা তেখেত নিজে এগৰাকী ভাস্কৰ্য শিল্পী আৰু তেখেতৰ তেখেত প্ৰকৃতিৰ ল'ৰা ছোৱালী বিভিন্ন সংগঠনত তেওঁ কাম কৰি আছে আৰু আমি কথা পাতি মই কেমেৰাটো দেখাই থাকিব ৰাজ্যৰ যি আছে বিয়াগুম বন বিভাগ আছে বন বিভাগৰ বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আছে আৰু চন্দ্ৰমোহন পাটোৱাৰীক আমি অনু জনাইছোঁ এনেধৰণৰ আচলতে যি আচলতে যিবিলাক নীতি পৰিষদক কাম হৈ আছে যি ৰাজহবিহীনভাৱে যি আচলতে এনেধৰণৰ অবৈধ শিল শিলান্ধ ভাগি থকাৰ ফলত আছে যি অনাকাংক্ষিত কিছুমান দুৰ্যোগ হ'বলৈ গৈ আছে প্ৰথমটি ৰক্ষা পৰি এটা পৰিয়াল অকল এটা পৰিয়ালে নহয়তো আৰু আন আগৰ দিনত আৰু বিভিন্ন ধৰণৰ ভয়াৱহৰ দিশত আৰু ধৰক এনেধৰণৰ ভূমিস্খলনৰ ফলত আৰু কিবা ঘটনা দুৰ্ঘটনা নিশ্চয় হ'ব আমি কথা পাতিম আৰু একো ব্যক্তি আছে কি ক'ব দাদা নহয় আমি এইখিনিতে উলুবাৰী ৰাইজৰ উলুবাৰী নামঘৰ সমিতিয়ে আজি প্ৰায় দহ বছৰ বাৰ বছৰ আগতেই আমি এই পাঠখিনি সংৰক্ষিত কৰিবৰ কাৰণে বহু আমি চেষ্টা চলাইছিলোঁ আৰু চেষ্টা চলোৱাৰ পিছত আমি যিহেতুকে এটা ডিপাৰ্টমেণ্ট আছে ডিপাৰ্টমেণ্টক আমি জনালোঁ ডিপাৰ্টমেণ্টক ডিপাৰ্টমেণ্টৰ মানুহ আহিলে মানুহ আহি আমাৰ গোটেই গাঁৱৰ ৰাইজে আমি গোটেই ইয়াতে দামবাৰিং কৰিলোঁ আমাৰ নিজৰ ৰাজহুৱা টকা খৰচ কৰি কিন্তু তাই ছমাহমান সেনেকৈ থাকিলে থকাৰ পিছতে কিছু আমাৰ আমাৰ মাজতো সংঘাত হৈছে তাৰমানে তেওঁলোকে কিহৰ কাৰণে এইবিলাক যিবিলাক পাথৰ বেপাৰী আছে তেওঁলোকে ডিপাৰ্টমেণ্টক পইচা দি তেওঁলোকে পাথৰবিলাক ভাঙাই থাকে কিন্তু গৃহস্থঘৰো মানুহে আমি দোষী দোষী সজাব যোৱা নাই কিন্তু একমাত্ৰ যিখিনি শুদ্ধ ব্যৱসায়ী আছে এই ব্যৱসায়ীখিনিয়ে পাথৰ কমিশ্যন লৈ যি ডিপাৰ্টমেণ্টে যিটো মাহেকীয়া কমিশ্যন কমিশ্যন লৈ ডিপাৰ্টমেণ্টে সম্পূৰ্ণ এইটো তেওঁলোকৰ ভুল সিদ্ধান্তৰ কাৰণেই হৈছে এটাই কথা কি আমি অতিৰিক্ত উপায়ুক্ত মুহূৰ্তক আমি অনুৰোধে জনাইছোঁ উলুবাৰী গাঁৱৰ হৈ বা অঞ্চলবাসী ৰাইজ হৈ যাতে তেওঁ অতি সোনকালে এই পাথৰখিনি সংৰক্ষিত কৰি আমাক যাতে বিপদমুক্ত কৰে তাৰ বাবে ভৱিষ্যতৰ দিনতো যাতে এই তিলাটো যাতে যাতে উঠি অহা প্ৰজন্মই যাতে সুন্দৰকৈ যাতে উপভোগ কৰিব পাৰে হয় নিশ্চয়কৈ আচলতে ক'বলৈ এটা খুব গুৰুত্বপূৰ্ণ কথা তেওঁ উল্লেখ কৰিছে যে এই যি আছে শিলাখণ্ড এই শিলাখণ্ডক যাতে প্ৰজন্ম প্ৰজন্ম ধৰি যায় এনেধৰণে থাকক যেনেধৰণে তেওঁলোকে সৃষ্টি হৈছে যেনেধৰণে আছে তেনেধৰণে থাকক এই বিচাৰিছে আৰু একো আমি ক'ব লাগিব পূৰ্বে এই বঘোৱা পাহাৰৰ বিভিন্ন অঞ্চলত এই শিলাখণ্ডসমূহত অসমৰ পুৰাত বিভাগৰ ফালৰ পৰা জড়িত চলোৱা হৈছিল আৰু মৰিগাঁও জিলা আয়ুক্ত বৰ্তমানৰ দেৱাশীৱ শৰ্মাই নিজেই উপস্থিত থাকি জৰীপত সহযোগিতা কৰিছিল আৰু যদি এনেধৰণৰ অবৈধভাৱে অনৈতিকভাৱে যেতিয়া নীতিবহভাৱে কোনো বন বিভাগ বিভাগেই হওক বা তেওঁলোকৰ কোনো ধৰণৰ যেতিয়া দায়িত্ব জ্ঞানহীনতা কাণ্ডত যেতিয়া এনেধৰণৰ কিছুমান অবৈধভাৱে শিল সনন বা শিল ভাগি থাকিব তেতিয়া এনেধৰণৰ অনাসিত কিছুমান ভয়াৱহ বিপদ দুৰ্যোগ নিশ্চয় হ'ব আৰু ই আমাৰ কাৰণে এক ভয়াৱহৰ সংকেত